ছাত্রী সকল আমি আজি ইন্টারনেটর তিতা মিঠা ডক্টর প্রণয় দত্ত এই পাঠ কেটামান কথা মানে আলোচনা করেম তোমালোকে মন দিয়া যে এই পাঠটার ইম্পর্টেন্ট হয় তোমার প্রত্যেকটা পাঠে ইম্পর্টেন্ট কিন্তু মানে কেটাম কথা আলোচনা করে তোমালোকে চা ধৰা আমি যদি ইণ্টাৰনেট কি বুলি ক'লে বা ইণ্টাৰনেটটো কুঁৱলীয়ে কিয় ব্যৱহাৰ কৰিছিলে বা কুঁৱলীয়ে কি শিকিছিল বা কুঁৱলীৰ স্বভাৱ কেনেকুৱা হৈছিলে এই কথাবিলাক যদি আমি অকল কুৱেশ্যন এনচাৰ মুখস্থ কৰিলে নহ'ব এই কথাবিলাক আমি খুব ধুনীয়াকৈ জানিব লাগিব যে আমি মানে মনৰ পৰা ধাৰণা কৰিব লাগিব বৰ্তমান সময়ত দেখা গৈছে যে বহু ছাত্ৰ ছাত্ৰী অসমীয়াৰ মানে কি অসমীয়া মিডিয়ামত পঢ়া বুলি নহয় ইংলিছ মিডিয়াম বুলি নহয় মানে শিকিব নিবিচাৰে নে সহজ বুলি ভাবে মানে কথাটো কওঁতে কয় কিন্তু লিখোঁতে বহুত ভুল গতিকে মই বাৰে বাৰে কৈছোঁ যে ইমান ভাল ল'ৰা ছোৱালী যিহেতু তোমালোকে পাৰিছা বা পাৰিবাই আগবাঢ়ি যোৱা আমি সদায় শিকিব লাগিব অসমীয়া আমাৰ অকল এটা ছাবজেক্ট বুলি নহয় আমি অসমীয়া গতিকে অসমীয়া অসমৰ অসমীয়া অসমীয়া জনাটো যিটো গৌৰৱ বা যিটো দৰকাৰী তোমালোকৰ এতিয়া বিভিন্ন চাকৰি বাকৰিৰ ক্ষেত্ৰতো কিন্তু অসমীয়া ছাবজেক্টটো বা অসমীয়া তোমালোকে থাকিবই লাগিব জানিবই লাগিব তোমালোকে এইটো কথাটো গুৰুত্ব দিয়া আৰু তোমালোকে পাঠৰ ভিতৰত সোমাবলৈ চাবা যদি কুঁৱলীয়ে দেউতাকে কুঁৱলীক কম্পিউটাৰটো কিয় উপহাৰ দিছিলে যে নৱম শ্ৰেণীৰ পৰা দশম শ্ৰেণীলৈ প্ৰথম হৈছিল এইটো ভাবি লোৱা তোমালোকে ইণ্টাৰনেট কি ইণ্টাৰনেট হৈছে কম্পিউটাৰৰ এটা হৈছে নেটৱৰ্ক সেই নেটৱৰ্কটো নেটৱৰ্কটোৱেই হৈছে ইণ্টাৰনেট তোমালোকে যদি মোবাইলত নেট নেপোৱা নেটৱৰ্ক নেপোৱা নেট বুলি কওঁ চমুকে সেইটো সেই কথাবোৰ তেনেকৈ তোমালোকে চাবা তাৰপিছত তোমালোকে কুৱেশ্যন এনচাৰবিলাক পাথৰ দিবা ঠিকেই কিন্তু ভাইৰাছ কি ভাইৰাছটো হৈছে এটা ধ্বংসাত্মক অভিপ্ৰায়েৰে প্ৰস্তুত কৰা এটা প্ৰগ্ৰেম যি কি কৰে যি এটা কম্পিউটাৰ প্ৰগ্ৰেম সেইটোৱে হৈছে ভাইৰাছ কিন্তু কোৱলীয়ে ইমেইলৰ জৰিয়তে বান্ধৱীসকলৰ পৰা কি কি কথা জানিছিলে কি জানিছিলে তেওঁ খবৰ ল'ব পাৰিছিলে ফটো পঠাইছিলে হোটেলবিলাক কেনেকুৱা কি মাকক দেখাইছিলে তাৰপিছত গোটেই কথাবোৰ পাৰি পাৰিছিলে সেইখিনি কথা তোমালোকে জানিব পাৰা ধুনীয়াকৈ লিখিব পাৰা আৰু কম্পিউটাৰটোৰ পৰা আমাৰ লাভ হৈছে নে লোকচান হৈছে এইবোৰ মই আগতেও কৈছোঁ যে তোমালোকে খুব ধুনীয়াকৈ এনেকৈ ভাগ কৰিবই লিখিবা এনেকুৱা কুৱেশ্যনবোৰ এনেকৈ এক দুই তিনি আকৌ এফালেও এক দুই তিনি এনেকৈ লিখিবাতো ভাগ কৰি পেলাই সেইটো কথা শব্দাই তোমালোকক কওঁ তোমালোকে নকৰা তে তোমালোকক ধৰা সুধিছে যে ইণ্টাৰনেটৰ অত্যাধিক ব্যৱহাৰে ছাত্ৰ ছাত্ৰীৰ জীৱনত কেনে প্ৰভাৱ পেলাইছে তে তোমালোকে ক'ব লাগিব যে আমি তোমালোকে যদি নম্বৰ দি লিখা চাৰি নম্বৰ থাকে কুৱেশ্যনটোত যদি এক নম্বৰ লিখা যে ছাত্ৰ ছাত্ৰীক দৈনন্দিন কথালে আমি যদি চাওঁ বেছিখিনি সময় তেওঁলোকে মোবাইলত দিব খোজে এক নম্বৰ আৰু ছ'চিয়েল মিডিয়াত এনেকৈ ব্যস্ত হৈ যায় যে পঢ়া শুনাৰ প্ৰতি মন নাই দুই নম্বৰ খেলা ধূলাৰ প্ৰতি মন নাই তিনি নম্বৰ কোনো উৎসৱ অনুষ্ঠানত ভাগ ল'ব নিবিচাৰে চাৰি নম্বৰ চকু আৰু মগজুৰ ক্ষতি হয় পাঁচ নম্বৰ আলোচনী বাতৰিকত তেওঁলোকে পঢ়িব নিবিচাৰে ছয় নম্বৰ বাটে পথে সমনীয়া জ্যেষ্ঠ বয়োজ্যেষ্ঠ কাৰো প্ৰতি কোনো কথা মনোযোগ দিব নোখোজে যে সময় পালে মোবাইলটোকে তেওঁলোকে তুলি ল'বলৈ খোজে যাৰ ফলত তেওঁলোকে দুৰ্ঘটনাটো পৰে গতিকে এই কথাখিনি তোমালোকে যদি লিখিব পাৰা তোমালোকৰ এইটো পাঠৰ প্ৰশ্ন নহয় তোমালোকৰ হৈছে এইখিনি মৌলিক জ্ঞান আৰু এই জ্ঞানখিনি থাকিব লাগিব তোমালোকক মই এনেকৈ বুজাই দিছোঁ যে তোমালোকে মই যেনেকৈ কৈছোঁ তেনেকৈ বুজিব চেষ্টা কৰা আৰু তোমালোকে আগবাঢ়ি যোৱা আৰু তোমালোকে গোটেই কথাবোৰ নিজৰ মনৰ পৰা জুকিয়াবলৈ চোৱা পাঠটো অকল পঢ়ি নম্বৰ পোৱা নহয় পাঠৰ আমাৰ জ্ঞানখিনি কিন্তু গোটেই জীৱন লাগিব গতিকে তোমালোকে আগবাঢ়া খুব সোনকালে পৰীক্ষা আছে তোমালোকে নিশ্চয় পাৰিবা ময়ো আশাবাদী আৰু তোমালোকো নিশ্চয় আশাবাদী আমি আৰু বেছি আশাবাদী যিহেতু সদায় তোমালোকক পঢ়াওঁ যে তোমালোকৰ কিবা এটা লাভ হ'ব বুলি গতিকে তোমালোকৰ কাৰণেওতো কোনোবাই কিবা কৰিছে তোমালোকে অকণমান ভাবিবা মোৰ তোমালোকৰ প্ৰতি অনুৰোধ ভালকৈ কৰা আৰু তোমালোকে ভিডিঅ'টোত খালী এটা লাইক কৰিবা লগৰ লগত শ্বেয়াৰ কৰিবা থেংক ইউ